নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিকিজ ব্লগৰ অন্য এটা ভিডিঅ'লৈ। মই আজি আহি সৰু পথাৰত আছোঁ আৰু সৰু পথাৰত মানে গোলাঘাট জিলাৰ সৰু পথাৰত হয়। গোলাঘাট ডিষ্ট্ৰিক্টে হয় আৰু মানে আমাৰ ঘৰৰ পৰা অকণমান দূৰ। আৰু সৰু পথাৰ একচুৱেলি মই ফুৰিবলৈ আহিছিলোঁ আৰু ইয়াতে দেখিলোঁ এটা গাহৰিটোৰ কোৱালিটিটো অলপ বেলেগ। সেইবাবে ভাবিলোঁ আপোনালোকক অকণমান ভিডিঅ'টোৰ যোগেদি আপোনালোকক গাহৰিটো দেখুৱাই দিওঁ কেনেকুৱা ধৰণৰ গাহৰি। আৰু গতিকেলৈ তো বলকচোন ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। আৰু আজি এটা বেলেগ ধৰণৰ বেলেগ টাইপৰ গাহৰি আপোনালোকে ভাবিছোঁ কমেণ্ট কৰিব। কি গাহৰি হয় ময়ো গম নাপাওঁ, সেইবাবে ভাবিলোঁ আপোনালোকক দেখুৱাওঁ। তো বলক গাহৰিটো চাই লওঁ। এইটো চাওক, এইটো হৈছে গাহৰিটো। এইটো কি জাতৰ গাহৰি আপোনালোকে কমেণ্ট কৰি জনাবচোন। এইটো জাতটো মালিকেও গম নাপায় বোলে। মানে ইয়াৰ কালাৰটো অলপ বেলেগ দেখিছোঁ। আৰু গাহৰিটোৰ গ্ৰ'থটো 1 মাহ হৈছে। 1 মাহত যথেষ্টখিনি ডাঙৰেই হৈছে বুলি কৈছে। মানে মাত্ৰ এমাহ হৈছে গাহৰিটোৰ বয়স মানে কিনি অনাৰ পৰা কিনি অনাৰ পৰা এমাহ হৈছে। কিনাৰ আগত তো 60 দিন মানে হৈছিলে আৰু খাচী কৰি ৰাখিছে অলপ দিন। খাচী কৰা আজি 10-12 দিনমান হৈছে। গতিকে লৈ গাহৰিটোৰ গ্ৰ'থটো কথা জনাব আৰু গাহৰিটোৰ জাতটোৰ কথাও জনাব। মানে এই জাতটো মই আগত দেখা নাই। ইয়াৰ গাৰ ৰংটো খুব একচুৱেলি বগাও নহয়, মানে মুগা আৰু ক'লা। এই দেখিছেনে? আপোনালোকক মই ভালকৈ দেখুৱাই দিছোঁ। আৰু ইয়াক এইমাত্ৰ খাবলৈ দিলে ইয়াতে, মানে ইয়াত তুঁহ ভাত এনেকৈ মিক্স কৰি খাবলৈ দিয়া হৈছে। আৰু লগত এই অমিতা চমিতা এনেকৈ সিজাই খুওৱা হয়। আৰু ইয়াৰ গঁৰালটো হৈছে এইটো গঁৰালতে থাকেই। এইটো চাওক, মানে ইয়াক মোটামুটি থাকিবৰ কাৰণে এইটো গঁৰালটো বনাই দিয়া হৈছে। আৰু জেওৰা দি আৰু ভিতৰতে ইয়াক এনেকৈ বান্ধি ৰখা হয় এইফালে যিকোনো এটা খুটাত। আৰু এইফালে নৰা এখন চালি দি দিছে, এইটো বৰষুণৰ কাৰণে প্ৰটেকশ্যনৰ কাৰণে। আৰু এইফালে এইখনতো জপনা আছেই। আৰু ভাবিলোঁ আপোনালোকক আজি এই গাহৰিটো অকণমান দেখুৱাওঁ। আৰু গাহৰিটো জাতটো একচুৱেলি গম নাপাওঁ কাৰণে কি জাতৰ হয়, সেইবাবে আপোনালোকক মই গাহৰিটো দেখুৱাবলগীয়া হ'ল। এইটোতো বা হেমচায়াৰ এনেকুৱা ক্ৰছো হ'ব নোৱাৰে, কাৰণ সোণালী ৰঙৰ যিটো ইয়াৰ গাত নোম আছে, ইয়াৰ গাৰ নোমখিনি সোণালী বৰণীয়া হয় আৰু মানে মুগা বৰণীয়া হয় প্ৰায়। আৰু তাৰ লগত আছে ক'লা। আৰু লগতে আপোনালোকক আৰু এখন ফাৰ্মৰ মানে দুটামান মই ফুটেজ দেখাই দিওঁ। যিহেতু বহুতে সুধি আছিলে যে লোকেল গাহৰিয়ে কিমান পোৱালি দিয়ে এবাৰত, আৰু সেই কথাটো জানিবৰ কাৰণে আপোনালোকক মই ভিডিঅ'টোৰ জৰিয়তে অকণমান দেখুৱাই দিওঁ। আৰু একেবাৰে সাধাৰণভাৱে পোহা গাহৰি হয় এইকেইটা, মানে লোকেল আমাৰ স্থানীয় জাত বুলি ক'ব লাগিব, স্থানীয় জাতৰ গাহৰি। আৰু যিজনী গাহৰি আপোনালোকে দেখি আছে, এইজনীয়ে দুবাৰ পোৱালি দিলে। প্ৰথমবাৰ কিমান দিছিলে সেইটো গম নাপাওঁ, কিন্তু পাছৰ যিবাৰ দিলে সেই পোৱালিখিনি আপোনালোকক দেখুৱাম এতিয়া। আৰু সেইখিনি তাত পোৱালি দিছে মুঠতে 10টা পোৱালি এতিয়া নতুনকৈ দিলে। সেইবাবে ভাবিলোঁ আপোনালোকক এইটো ভিডিঅ'ৰ লগতে আপোনালোকক এই ভিডিঅ'টো অকণমান দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। আৰু এইখিনি হৈছে সেই গাহৰিজনীৰ পোৱালি, এমাহ হোৱা নাই পোৱালিখিনি। আৰু গাহৰিজনীৰ বৰটো হৈছে ইয়াৰ লগত ছাৰ্ভিচ আছিলে। আৰু এইটো যিটো দেখিছে আপোনালোকে, আৰু এইটো হয়তো HDK 75 বৰ আছিলে। আৰু সেইবাবে পোৱালিখিনি মানে বগা আৰু ক'লা হৈছে। আৰু সেইবাবে ভাবিলোঁ একচুৱেলি আপোনালোকক অকণমান ভিডিঅ'টোৰ জৰিয়তে অকণমান দেখুৱাই দিওঁ স্থানীয় গাহৰিয়ে কিমান পোৱালি দিয়ে। বহুতকেইজনে প্ৰশ্নও কৰিছিলে, আৰু সেই তেখেতলোকৰ প্ৰশ্নৰ মানে কমেণ্টৰ উত্তৰ হিচাপে মই আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিবলৈ চেষ্টা কৰিলোঁ। এবাৰত 10টা পোৱালি দিছে, আৰু গোটেইখিনি পোৱালি বৰ্তমান সুস্থ অৱস্থাত আছে। আৰু গতিকেলৈ আৰু লগত আৰু এটা একে ঘৰতে আৰু এটা বড়ো আছে, পেঠা গাহৰি আছে। সেই গাহৰিটো পুহিছে তেখেতলোকে ছাৰ্ভিচৰ কাৰণে, মানে বেলেগৰ ঘৰলৈ নি তেখেতলোকে ছাৰ্ভিচ দিয়াৰ ব্যৱস্থা কৰে। তেখেতক মানে কণ্টেক্ট কৰাৰ লগে লগে বেলেগ ঘৰলৈ লৈ যোৱা হয় আৰু ছাৰ্ভিচ দিয়ায়। আৰু সেই বিনিময়ত মানে ছাৰ্ভিচ দিয়াৰ বিনিময়ত এটাকৈ পোৱালি জমা দিব লাগে বৰটোৰ মানে মালিকক। যিজনে বৰটো লৈ যাব সেই বৰৰ মালিকক এটাকৈ পোৱালি মানে বিনিময়ত দিব লাগিব, ছাৰ্ভিচৰ বিনিময়ত। বা নহ'লে তেখেতলোকৰ যিটো গাহৰি পোৱালিটোৰ যিটো দাম হয়, সেই দামটো দিলেই হয়। আৰু গতিকে লৈ আপোনালোকক ভাবিছোঁ অকণমান
সেই ভিডিঅ'টোৰ জৰিয়তে আৰু প্ৰথমতে যিটো গাহৰি দেখুৱাইছিলোঁ আপোনালোকক, সেই গাহৰিটোৰ সবিশেষ মই গম নাপালোঁ যদিও আপোনালোকে যিসকলে জানে অনুগ্ৰহ কৰি কমেণ্ট কৰিব, আৰু কমেণ্ট কৰি জনালে ভাল পাম। আৰু লগতে এইখন এখন একেবাৰে সাধাৰণভাৱে ঘৰত পোহা ফাৰ্ম হয়, গতিকে আপোনালোকক ইয়াৰ কেইটামান দৃশ্যও দেখুৱাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব, আৰু লগতে ভিডিঅ'টো লাইক কৰিব, আৰু যিসকল নতুন ছাবস্ক্ৰাইব কৰিব। লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। ধন্যবাদ।